Hello friends, Light India channel লৈ আপোনালোকক স্বাগতম জনালো। আজি মই আপোনালোকক হলিৰ হৰু ৰচনা এখন কবলৈ গৈ আছো। যদি আপোনালোকক এই ভিডিওটো ভাল লাগে তেন্তে প্লিজ লাইক, শেয়ার আৰু সাবস্ক্রাইব কৰি দিব। আৰু ওচৰতে থকা বেল আইকনটো ক্লিক কৰি দিব যাতে মোৰ নতুন ভিডিও নটিফিকেশনবোৰ আপোনালোকে পাই থাকে। মোৰ এই চেনেলটোত আৰু কেবাখনো ৰচনা লিখি থোৱা আছে। আপোনালোকে ভিডিওবোৰ চাব ডেসক্রিপশনত মই লিংকবোৰ দি দিম। আজি ভিডিওটো আৰম্ভ কৰো। ফাকুৱা বা হোলি ফাগুন মাহৰ পূৰ্ণিমাত উদযাপন কৰা ৰঙৰ উৎসৱ। ফাকুৱাক হোলি, দোল উৎসৱ, ফাল্গুৎসৱ, ফাগুৱা, ফাকু, মনন উৎসৱ আদি বিভিন্ন নামেৰে জনা যায়। ফাকুৱা বা হোলি অসমীয়াৰ এটা অন্যতম প্ৰাণৰ উৎসৱ। ফাকুৱাৰ লগত জড়িত অসমৰ উৎসৱক ফাল্গুৎসৱ বা দোল উৎসৱ বোলা হয়। ফাকুৱা সাধাৰণতে তিনিদিন বা পাঁচদিন পালন কৰা হয়। প্ৰথম দিনটো গোন্ধ যাত্ৰা, দ্বিতীয় দিনটোক ভৰদেউল আৰু তাৰ পিছৰ দিনটোক হুৱেৰি বোলা হয়। ভাৰতৰ কোনো কোনো ঠাইত এই উৎসৱ এসপ্তাহৰ বাবে পালন কৰে। ফাকুৱা উৎসৱ ফাগুন বা চ'ত মাহৰ পূৰ্ণিমা তিথিত পালন কৰা হয়। ফাকুৱা উৎসৱৰ তাৎপৰ্য হ'ল ইজনে সিজনক ফাকুগুৰি সানি আনন্দ কৰা। ফাকুৱাত সৰু ডাঙৰ ডেকা গাভৰু সকলোৱে মিলি ৰং সানি আনন্দ ফূৰ্তি কৰে। ঠাই বিশেষে মানুহৰ ঘৰবোৰ ৰং কৰায়, ঘৰৰ পদূলি, দুৱাৰমুখ আদি ফাকুগুৰি আৰু ফুলেৰে সজাই তোলে। বিহু, ঈদ আদিয়ে যেনেদৰে অসমীয়াৰ মনলৈ আনন্দ আনে, তেনেদৰে ফাকুৱায়ো জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে অসমবাসীৰ মন প্ৰাণত ৰঙৰ জোৱাৰ তোলে। বিভিন্ন ৰঙৰ ফাকুগুৰিৰে ফাকুৱা উৎসৱ পালন কৰা মানে হৃদয়ৰ ভালপোৱাবোৰ ইজনে সিজনক দিয়া। অসমত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে এই দোল উৎসৱ বা দোল যাত্ৰা আৰম্ভ কৰিছিল। শ্ৰীমন্ত শংকৰদেৱে আৰম্ভ কৰা এই দোল যাত্ৰা আজিও অসমৰ সত্ৰসমূহত মহা ধুমধামেৰে আয়োজন হৈ আহিছে। যদি আপোনালোকক এই ভিডিঅ'টো ভাল লাগিলে তেন্তে প্লিজ লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। আৰু ওচৰতে থকা বেল আইকনটো ক্লিক কৰি দিব যাতে মোৰ নতুন ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপোনালোকে পাই থাকে। আকৌ লগ পাম মোৰ ধুনীয়া ধুনীয়া ভিডিঅ'ৰ সৈতে। বাই।